যুদ্ধভূমিৰ পৰা স্বদেশ যাত্ৰা হৰমুখী যাত্ৰাত ভাৰত মাতাৰ জয়ধ্বনি যুদ্ধ বিধ্বস্ত ইজৰাইলত অব্যাহত আছে ভাৰতৰ উদ্ধাৰ অভিযান দেওবাৰে পুৱা তেল আবিবৰ পৰা মুঠ 471 জন ভাৰতীয়ক লৈ দিল্লীলৈ উভতিল দুখনকৈ বিমান অপাৰেচন অজয়ৰ অধীনত দেওবাৰে দিল্লীৰ ইন্দিৰা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অৱতৰণ কৰে তৃতীয় আৰু চতুৰ্থখন চাৰ্টাৰ বিমানে তৃতীয়খন বিমানত আছিল 197 গৰাকী যাত্ৰী বিপৰীতে চতুৰ্থখন বিমানত আছিল 276 গৰাকী যাত্ৰী কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ভি কে সিঙে বিমানবন্দৰত আদৰণি জনাই ভাৰতীয় যাত্ৰীসকলক স্বদেশত উপস্থিত হৈ আতংকিত ভাৰতীয় বৰ্ণনা কৰে অভিজ্ঞতা You know, we are so many Indians in Israel. It's a difficult task, but I think we took an initiative very early on, and it's amazing. We are very thankful. I was in Haifa University, and I'm happy that the Indian government has taken care of us, and we are here back. The situation there is getting worse every day. It's a great initiative by Indian government. Indian government ke liye hum bahut zyada मैं धन्यवाद देना चाहती हूँ तहे दिल से कि इतना जल्दी इतने सारे लोगों को वापस लेने आने के लिए एंड आई एम रियली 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 थैंकफुल स्पेशली मेरे घर वालों की तरफ से क्योंकि वो लोग बहुत ज्यादा डरे हुए थे स्पेशली मेरी दादी उनको बहुत ज्यादा वो परेशान हो रही थी न्यूज देख देख के तो वो अभी बहुत रिलैक्स है कि चलो ठीक है बेटी घर आ गई है ইয়াৰ পূৰ্বে শুকুৰবাৰ আৰু শনিবাৰে তেল আবিবৰ পৰা মুঠ 435 জনকৈ যাত্ৰী লৈ ভাৰতত অৱতৰণ কৰিছিল প্ৰথম আৰু দ্বিতীয়খন চাৰ্টাৰ বিমানে যুদ্ধ জৰ্জৰ ইজৰাইলত থকা প্ৰায় 18,000 ভাৰতীয় ঘূৰাই অনাৰ উদ্দেশ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰম্ভ কৰিছিল অপাৰেচন অজয় ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট